কারে মর্দত আয় বর্ষে রাজ্যবাসীর কারণে হন্দের কেবাটা গুরুত্বপূর্ণ খবর হোমাই গল 95,001 টাকা গয় জিয়কল বানবিদ লোক আছে তেলক ব্যাকরণত আজির ভিতরতে হোমাই যাব 95,001 টাকা গয় সকল দেখিবলে পাইছে 95,001 টাকা আপোনালক ব্যাকরণত হোমাই গৈছে লদে জিয়কল মহিলা আছে তেলকর কারণে গুরুত্বপূর্ণ ভাল খবর আছে আনদে জিয়কল মানুহর রেশন কার্ড আছে তেলকর কারণে এখন ডাঙ্গর খবর আছে রাজ্যের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় গুরুত্বপূর্ণ মন্তব্য করেছে একেলগে কেইবাটাও গুরুত্বপূর্ণ খবর হতে জানব পারিব লগতে চ্যানেলটো যদি নতুন গেছে তেন্তে চ্যানেলটো সাবস্ক্রাইব করে লগতে ভিডিওটোত এটা লাইক কৰি দিব তেন্তে আহক বন্ধু বান্ধবী সকল আজিৰ ভিডিওটো আৰম্ভ কৰো ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ যিসকল বানপীড়িত অঞ্চলৰ লোক আছে তেওঁলোকৰ বেকাৰণত সোমাই গ'ল 95,001 টকা বন্ধুসকল দেখিবলৈ পাইছে যিসকল মানুহে পাঞ্জাব নেশ্যনেল বেংকৰ একাউণ্ট দিছিলে তেওঁলোকৰ বেকাৰণত টকা সোমাই গৈছে 95,001 টকা সোমাই গৈছে প্ৰথমতে আপোনালোকৰ বেকাৰণত টকা সোমাইছিলে যিসকল মানুহে এছ বি আই অৰ্থাৎ ভাৰতীয় ষ্টেট বেংকৰ একাউণ্ট দিছিলে তাৰপিছত চেণ্ট্ৰেল বেংকৰ সোমোৱাৰ পিছত এইবাৰ আপোনালোকৰ বেকাৰণত সোমাই গ'ল পি এন বি অৰ্থাৎ পাঞ্জাব নেশ্যনেল বেংকৰ একাউণ্ট দিয়াসকলৰ কাৰণে বন্ধুসকল যিসকল মানুহৰ ঘৰ দুৱাৰ ভাঙি গৈছিল তেওঁলোকৰ বেকাৰণত এই টকাসমূহ সোমাই গৈছে বানবিধ অঞ্চলত থকা যিসকল মানুহ আছে নাইবা যিসকল মানুহৰ ঘৰ দুৱাৰ ভাঙি শেষ কৰি দিছিলে পানীয়ে তেওঁলোকৰ বেকাৰণত আজিৰ ভিতৰতে টকা সোমাই যাব 95,001 টকাকৈ আপোনালোকৰ বেকাৰণত সোমাব ৰাজ্যবাসীৰ কাৰণে দ্বিতীয় ডাঙৰ খবৰটো হৈছে আজি সন্ধিয়ালৈ খোলা ৰাখিব লাগিব ৰাজ্যৰ সকলো বিদ্যালয় আৰু এই গুৰুত্বপূৰ্ণ নিৰ্দেশ দিছে শিক্ষা বিভাগে সন্ধিয়ালৈ খোলা থাকিব লাগিব বিদ্যালয় ৰাজ্যৰ সকলো বিদ্যালয় সন্ধিয়ালৈ খোলা ৰখাৰ নিৰ্দেশ অসম সৰ্বশিক্ষা অভিযান মিছনৰ বিদ্যালয়ত দেখুৱাব লাগিব চন্দ্ৰযান 3 ছফ্ট লেণ্ডিঙৰ লাইভ ষ্ট্ৰিমিং বিদ্যালয় চৌহদত চন্দ্ৰযান 3 ছফ্ট লেণ্ডিঙৰ লাইভ ষ্ট্ৰিমিঙৰ ব্যৱস্থা কৰাৰ নিৰ্দেশ দিয়া হৈছে বিদ্যালয়ৰ ওচৰ পাজৰৰ ছাত্ৰ ছাত্ৰীক লাইভ ষ্ট্ৰিমিং চাবলৈ আমন্ত্ৰণ জনোৱাৰ আহ্বান সন্ধিয়া 6:40 বজাত চন্দ্ৰযান 3 চন্দ্ৰমাৰ বুকুত অৱতৰণৰ আশা কৰা হৈছে ভাৰতৰ বাবে এই গৌৰৱৰ মুহূৰ্ত সম্প্ৰচাৰ কৰা হ'ব টেলিভিছনত নিউজ 18 অসমত প্ৰত্যক্ষ কৰিব পাৰিব এই ঐতিহাসিক মুহূৰ্তৰ লাইভ দৃশ্য উল্লেখযোগ্য যে ভাৰতৰ এই চন্দ্ৰ অভিযানৰ ঐতিহাসিক মুহূৰ্তৰ বাবে অপেক্ষা কৰিছে দেশৰ লগতে বিশ্ববাসীয়ে ৰাছিয়াৰ লুনা 25ৰ পতনৰ পিছত এতিয়া বিশ্ববাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে ভাৰতৰ চন্দ্ৰযান 3ৰ ওপৰত চীনৰ তত্ত্ব অনুসৰি বুধবাৰে সন্ধিয়া 6:40 বজাত চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰুত চন্দ্ৰযান 3 ছফ্ট লেণ্ডিং কৰিব বুলি আশা কৰা হৈছে চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান 3 অৱতৰণৰ ঐতিহাসিক মুহূৰ্তৰ পোনপটীয়া সম্প্ৰচাৰ বুধবাৰে সন্ধিয়া 5:20 বজাৰ পৰা আৰম্ভ কৰা হ'ব আগষ্ট অৰ্থাৎ আজি সন্ধিয়ালৈ এতিয়া অকল ভাৰতবাসীয়ে নহয় অপেক্ষা কৰিছে বিশ্ববাসীয়ে কিয়নো এই দিনটোতেই চন্দ্ৰ অধ্যয়নৰ এক নতুন অধ্যায় সূচনা হোৱাৰ লগতে ইতিহাস ৰচনা কৰিব ভাৰত ৰাজ্যবাসীৰ কাৰণে আন এটা ডাঙৰ খবৰ হৈছে খুটি পুতি বহি লৈছে খাদ্য আৰু অসামৰিক যোগান বিভাগৰ বহু পৰিদৰ্শক খং কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 21 জুলাই তাৰিখে খাদ্য আৰু অসামৰিক যোগান বিভাগৰ 124 গৰাকী পৰিদৰ্শকক বদলিৰ নিৰ্দেশ দিছিল চৰকাৰে এই নিৰ্দেশ দিয়াৰ এটা মাহ পাৰ হ'ল কিন্তু খুটি পুতি বহি লোৱা একাংশ বিষয়ে এতিয়াও নিজৰ স্থান এৰি যাব বিচৰা নাই নিৰ্দেশনা পোৱাৰ পিছত প্ৰায় 80% বিষয়াই এতিয়াও কৰা নাই যোগদান তাৰ বিপৰীতে যোগান বিভাগে এখন পত্ৰ যোগেদি চৰকাৰক তেওঁলোকৰ বদলি সংশোধন কৰাৰ বাবে অনুৰোধ জনাইছে যেনে এখন পত্ৰ আনকি মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিছে বিভাগে ইয়াকে লৈ এতিয়া ক্ষুণ্ণ হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সেই বিষয়াসকলৰ বিৰুদ্ধে শীঘ্ৰে প্ৰশাসনিক ব্যৱস্থা গ্ৰহণৰ বাবে নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে কি কাৰণত তেওঁলোকে গাদে এৰি যাব বিচৰা নাই তাৰো অনুসন্ধান কৰিছে মুখ্যমন্ত্ৰী কাৰণে আন এটা ডাঙৰ খবৰ হৈছে সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ ৰাজন গোহাঁইৰ বিৰুদ্ধে হুংকাৰ শতাধিক বিজেপি নেতা কৰ্মীৰ বিজেপি নেতা সিদ্ধাৰ্থ ভট্টাচাৰ্য আৰু ৰাজন গোহাঁইৰ শেহতীয়া মুকলি বিদ্ৰোহে কঁপাইছে বিজেপিৰ ভিতৰচৰা 2024 চনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে গেৰুৱা দলৰ জ্যেষ্ঠ নেতা দুগৰাকী দল বিৰোধী স্থিতিক লৈ এতিয়া ক্ষোভিত হৈ পৰিছে দলৰ একাংশ নেতা আৰু কাৰ্যকৰ্তা বিজেপি নেতা দুগৰাকীৰ মন্তব্যৰ প্ৰতিবাদ জনাই মঙ্গলবাৰে শতাধিক বিজেপি নেতা কৰ্মী ৰাজপথলৈ ওলাই আহি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে পৌৰ নিগমৰ প্ৰাক্তন উপ মেয়ৰ সৌমেন ডেকাৰ নেতৃত্বত অহা বৃহৎ প্ৰতিবাদী সমদলে সিদ্ধাৰ্থ ভট্টাচাৰ্য মুৰ্দাবাদ ৰাজেন গোহাঁই মুৰ্দাবাদ হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ ধৰণীৰে উত্তাল কৰি তলে মঠগৰীয়া জ্যেষ্ঠ বিজেপি নেতা তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁইৰ বিৰুদ্ধে খোৱা পূজাৰী পৌৰ নিগমৰ সৌমেন ডেকায়ে তেওঁ এজন অকৰ্মৰ মন্ত্ৰী আছিল বুলি উল্লেখ কৰি 4 বাৰকৈ মন্ত্ৰী হয় কি কৰিলে বুলি আটাই লৈ প্ৰশ্ন কৰে দক্ষ মুখ্যমন্ত্ৰী হিচাপে শৰ্মাক আঙুলি তুলি কথা কোৱাৰ নৈতিক অধিকাৰ তেওঁৰ নাই বুলি ডেকাই তেওঁক খুৰদাৰ সমালোচনা কৰে।